আৰু এইটো এটা পল' ক্লাব হয় মানে মৰাণৰ। ইয়াত এবাৰ মানে ঘটনা হৈছিলে। ঘটনা মানে কি হ'ল, মানে অলপ কিবা কিবি গুলীয়াগুলি হৈছিলে বা চালফা আদি কৰি ন এই জেগাডোখৰ। আৰু খুবেই ধুনীয়া হয়, ভাল লাগে। চ' সেইকাৰণে আহিছোঁ এনেই ফটো মাৰিবৰ কাৰণে। মাৰি হৈ গ'ল আৰু এতিয়া যাওঁ ঘৰলৈ। এইখিনি গছখিনি আছে ধুনীয়াকৈ ফটো চটো মাৰিব আহিব পাৰে, ভাল লাগে। আৰু আজি হ'ল আপোনাৰ কেই তাৰিখ, 4 তাৰিখ, 4 January. Yeah. I also lost, one of my friend, last year. So he died in cancer in 5 January. So really it's sad. I just remember. In গছখিনি কিছু ভাল লাগে এই বাগান। আৰু মিষ্টাৰ ধুনীয়াকৈ কেমেৰা কৰি দিলে, অনুৰাগ খুবেই ধুনীয়াকৈ শিকাই আছোঁ বস্তুখিনি, সেইকাৰণে টাইম লাগে শিকাবৰ কাৰণে। क्या मिस्टर कैसे हो भाई? अच्छा लगता है भाई ये हम आपके। तो ये बंदा हमको हेल्प कर दिया, मिस्टर हेल्प कर दिले। শিকাই আছোঁ মানে শিকি আছে বস্তুবিলাক, শিকি দিব লাগেতো। কি কোৱা? ক্লাছ কৰিছে চুলি নাই কথা মানে। So तुम सुमी ही हो ना? हाँ हम सुमी है। আজি পুৰা হোৱাইট লগাই লৈছোঁ, মানে যোৱা বছৰ 5 তাৰিখ জানুৱাৰী 5 তাৰিখে ন। So one of my friend died, so that's why I remember কৰি যি পিন্ধিছোঁ হোৱাইট। So yeah, this day I won't forget, like আমাৰ বস্তুখিনি তাত আছে। চলো লৈ যোৱা। কেলে মই এইখিনি লৈ আহোঁগৈ বস্তুকেইটা। तुम बाइक को संभालो। अच्छा है ये फील्ड, देखो तो पूरा लाल लाल। टिंग टिंग टिंग। सो चाওঁতে तो 2022 চনটো গুচি গ'লগৈ ন। এতিয়া 2023। सो कुछ करना है 2023 में, some क्रिएटिविटी। सो हम ভাবিছোঁ এটা ধুনীয়া ধুনীয়া জেগাবিলাক এক্সপ্ল'ৰ কৰিম, ফটো ভিডিঅ' বনাম একদম ভাল ভাল চেলে ফাৰ্ষ্ট অসমৰ ওচৰ পাজৰখিনি ঘূৰি ল'ম ইণ্ডিয়াখন, তাৰপিছত গৈ আছোঁ একদম আউট অফ ইণ্ডিয়া। চ' এতিয়া যাওঁ আমি বোলা চাহ তাহ খাওঁগৈ, কফি চফি ধুনীয়াকৈ। নহ'ব ন কোনটো 1920 যদি বহুত ল'ৰা ছোৱালী ডিপ্ৰেশ্যনত যায়গৈ। কেলে যায়? ये लॉस चक्कर में तुम्हारे ऐसे हुआ था क्या? नहीं हुआ है मेरा। हुआ है, जरूर हुआ है। सो अच्छा लगा इधर में ফটো ভিডিঅ' মাৰ के। थैंक यू फॉर दिस ৱাণ্ডাৰফুল প্লেচ। ভাল লাগিলে ফটো ভিডিঅ'ত মাৰি দিলোঁ। এতিয়া আমি গৈ থাকোঁ ধুনীয়াকৈ। তাকে যোৱা বছৰ যি হ'ল চব পাহৰি এটা নতুন লাইফ, নতুন ইয়েৰ ষ্টাৰ্ট কৰিব লাগে। এটা মত পাকা ভাই। চলো চলते हैं। মানে বসন্ती में বদলেगा, বসন্ती 2.0 কৈ দিয়া है। সো লেটছ গো মেন। এই জেগাডোখৰ মানে মৰাণতে আছে ধুনীয়াকৈ। আৰু আপোনালোকে ক'ত আহিব এইটো জেগাত? নালাগে আহিবলৈ পাৰে, আমি আহিছোঁ। লাগে আজি এনেকৈ ব্লগটো জাষ্ট এনেই চিৰিয়েলকৈ বনালোঁ। বহুতে মোক কমেণ্ট কৰি আছিলে ব্লগ কেতিয়া আহিব, কি কথা নতুন বছৰ ন। চ' ভাবিলোঁ আজি এনেকৈ এটা বনাই দিওঁ ধুনীয়াকৈ, এটা লোকেল আমাৰ মৰাণৰ ব্লগ। 2023 কেনেকৈ বছৰ দিনবিলাক পাৰ হৈ যায় গমেই নাপাওঁ ন। যোৱা কালি আজি আমি ভাবোঁতে গুচিয়ে যায় এদিন বছৰ টিক টাক। আৰু তোমালোকে বুঢ়া হৈ মৰিবই দেখোন। সেইদিনাখন 31 হৈছিলে, 1 জানুৱাৰী হৈছিলে, আজি 4 তাৰিখ হ'ল। তাকেতো এনেকৈ টপিমেই দেখোন কালি কি কৰি দিম। মৰিবলৈতো গৈ আছে আমি প্ৰত্যেকটো উশাহত ন, প্ৰত্যেকটো মানে মৰিবলৈ মৰি আছোঁ মানে মৰি আছোঁ। আমি কোনো ক'ব নোৱাৰে যে আমি 80 বছৰ আৰু 60 বছৰ জীয়াই থাকিম বুলি। লাইফ একেলগে মৰি যাব লাগিব, এতিয়াই মৰি যাব লাগিব। এতিয়া মৰাৰ কথা নক'বা আকৌ। ইমান কি মৰিবলৈ মন আছে নেকি? নাহিয়ে ভাই, लाइफ को एक्सप्लोर करना है जिंदगी में। घूरिब আছে অকল প্ৰব্লেম কি আৰু চব এভৰিথিং বৰা ৰাস্তাটো বনাইছে, পুৰা একদম বহল কৰিছে। বহল মানে হেৰি কৰিলে, ধুনীয়া কৰিলে। আগতকৈ মৰাণখন উন্নতি হৈছে, পুৰা উন্নতি হৈছে। सो यही है মৰাণ। আমাৰ মৰাণ টাউনখন যিমানে যি নহওক মৰাণ টাউন মেইন है हमारे। अच्छा लगता है मराठी ना।